Hello everybody, this is Big MJ Alia aur mor khoti asa Big MJ Sujita request 927 protect dinakhone ami rati 10 bojar pra loi ahu aru amar khoti aji amar onusthano thakibo tulika tulika eti sundor git ami aji 92.7 Big FM request 927 at release korim so tulika ko khunibo amako khunibo ar logote khuni thakibo 92.7 Big FM India's number 1 FM station khura khurao live banao chalo bye chalo kopo 92.7 Big FM request 927 আলি আৰু সুজিতাৰ হৈতে আৰু আমি দুয়োগৰাকীয়ে প্ৰতিশ্ৰুতি দিছিলোঁ আমাৰ শ্ৰোতাসকলে যে ভাল নতুন নতুন গীতবোৰ আমি আমাৰ অনুষ্ঠানৰ জৰিয়তে শুনাম এক্সেক্টলি আৰু খুব ধুনীয়া এগৰাকী কণ্ঠশিল্পী দেখিবলৈও ধুনীয়া মাতটো ধুনীয়া এতিয়া বৰ্তমান আমাৰ সৈতে ষ্টুডিঅ'ত আছে তুলিকা হেল্ল' তুলিকা ৱেলকাম টু আৱাৰ শ্ব' কি খবৰ ভালনে মোৰ ভাল মোৰ একেবাৰে ভাল যিহেতু ফাগুন ফাগুন বুলি ক'লে ফুল অফ কালাৰ্ছ আৰু সংগীত বুলি ক'লে বা মিউজিক বুলি ক'লেও ফুল অফ কালাৰ্ছ নহয় জানো সংগীত বুলি ক'লে তোমাৰ মনলৈ প্ৰথম অহা কথাষাৰ কি বাৰু প্ৰথম অহা কথা বুলি নাই মানে মিউজিক ইজ এনেকুৱা এটা মিউজিক মিউজিক বুলিয়ে ক'বলৈ গ'লে ফুল অফ কালাৰ্ছ মানে আৰু মিউজিক শুনিলেই মানে এভৰি মানে ছিংগল মিউজিক যিকোনো মিউজিক শুনিলেই মানে মনটো ভাল লাগি লাগি যায় সেইটোৱে মানে কালাৰফুল আৰু মিউজিকটোৱে কালাৰফুল তেতিয়াহ'লে আলি এটা কাম কৰোঁ নতুন গীতটিৰ কথাটো আমি পাতিমেই ৰাইট শুনামো কিন্তু তাৰ আগতে এটা গীতেৰে যদি আৰম্ভ কৰোঁ ঠিক আছে শুনাবা কোৱা মই নতুন গীতটোকে শুনাওঁ বুলি ভাবিছিলোঁ বছৰৰ নতুন এটা গান লৈ পেলাই আহিছিলোঁ প্ৰেম গলি এণ্ড প্ৰেম গলি অলৰেডি ভিডিঅ'টো ৰিলিজ হৈ গৈছে মানুহে খুব ধুনীয়াকৈ আঁকোৱালি লৈছে আৰু সেইকাৰণে আজি ইয়াতে ঠিক আছে নিশ্চয় আমি শুনাম কিন্তু শুনোৱাৰ আগতে তোমাৰ ওঠৰ পৰা নিশ্চয় শুনিম অকণমান প্ৰিংগলিৰে পিলিঙা ডেকা নহুমাই হাতলে সহজেকা Request 927. Who is 92.7 Big FM to request 927 Big MJ Alia Big MJ Sujita Khoite. Studio mo jeta amar khoite ase konto hepi Tulika. Pise Sujita ba tumi eta kotha jana ne? Ki? Tulikar je por video ase completely different. Tulika first video re jodi jodi swa tumar enuka lagibo je ahomot tai sake prothom enuka egora ki joni ma different a video banaise imane duniya hoise video to so tulika ma janibo bisaim je iman khini inspiration ba canada re me idea for to make your videos my first of all my inspirations to mane videos or ideas bilak ma maximum hollywood pra mane try koru I mane I thoroughly follow hollywood okay. ma bahut beshi follow koru okay. aru hoda mane enuka hoy je jikini একচুৱেলি যিমানবোৰ মিউজিক ডাইৰেক্টৰে হওক বা ভিডিঅ' ডাইৰেক্টৰে হওক তাহাঁতে যিখিনি কাম কৰি আছে মই সদায় মানে নিজৰ এটা থাকে ন নিজৰ এটা আইডিয়া থাকে যে মই বিচাৰোঁ যে মই এনেকুৱা ধৰণৰ কৰোঁ তেনেকুৱা ধৰণৰ কৰোঁ চ' আই জাষ্ট মানে মই তাহাঁতক লগত ডিছকাশ্যন কৰোঁ কৰি পেলাই মই কওঁ যে মোক এনেকুৱা ধৰণৰ লাগে আৰু মই সঁচাকৈ বহুত বেছি ফ'ল' কৰোঁ আৰু হলিউডক একচুৱেলি বহুত বেছি ফ'ল' কৰোঁ আৰু সেইটোক লৈ পেলাই মানে তাহাঁতৰ ভিডিঅ'জৰ আইডিয়াজখিনি লৈ পেলাই দো মই ভিডিঅ' ডাইৰেক্টৰ নহয় বাট মই কিছু মোৰ মানে নাজানো কিয় মোৰ আইডিয়াজখিনি আছে যে মানে মই ছামথিং অলপমান হাটকি কৰোঁ ছামথিং বেলেগ কৰোঁ চ' সেই বস্তুটোৱে মই নিজৰ আইডিয়াজখিনি কওঁ এণ্ড অবভিয়াছলি ভিডিঅ' ডাইৰেক্টৰ যিসকলে মানে অলৰেডি মোৰ লগত কাম কৰিছে তেওঁলোকে খুব বেছি ভাল পায় যে মানে তাই নিজৰ ইনপুটটো দিয়ে তাই নিজৰ মানে যিখিনি ক্ৰিয়েটিভিটি যিখিনি আইডিয়া থাকে সেইখিনি বস্তু দিয়ে তেনেকৈ কাম শুনি হৈ যায় আৰু সঁচাকৈ বেলেগ ওলায় বঢ়িয়া তুমি কেইবাটাও মানে হিন্দী কম্প'জিশ্যনো কৰিছা অলৰেডি আৰু অসমীয়াও গাই আছা ক'ত তোমাৰ যদি ড্ৰিমটোৰ বিষয়ে জানিব বিচাৰোঁ তুমি নিজকে ক'ত দেখা আচলতে মানে বৰ্তমান সঁচা কথা ক'বলৈ গ'লে একদম ফেক্টলি ক'বলৈ গ'লে বৰ্তমান অসমতে দেখি আছোঁ তাতকৈ যদি একদম ওপৰলৈকে ভাবোঁ তেতিয়াহ'লে একচুৱেলি কোৱা কথা নহয় সেইটো কৰি দেখাব পাৰিব লাগিব হয় বাট আই ৰিয়েলি ৱান্ট টু গ' ইণ্টাৰনেশ্যনেল অ'কে সেইটো অল দ্য বেষ্ট মানে সেইটো মোৰ হেঁপাহ হয় কিন্তু সেইটো ৰাইট নাও আই এম ইন অসম অনলি বঢ়িয়া পিছে যিহেতু ফাগুন মানে হোলী হোলী বুলি ক'লে কোনটো গান মনলৈ আহে ৰংগ বৰছে ভিগে চুনৰ ৱালী ৰংগ বৰছে অ ৰংগ বৰছে ভিগে চুনৰ ৱালী মেছেজ আহিয়ে থাকে আহিয়ে থাকে
প্ৰথমখিনি নহল ওচৰলৈ লৈ প্ৰথমখিনি নহল তাৰমানে আলিয়া বা টানা হ'ব ফেষ্টৰে দেখিছে নাই তাকে এতিয়া চকী টানিব নোৱাৰে Request 927. Who is the 92.7 Big FM Mod Request 927 Big MJ Ania aru Suzy Tarfite. So Ania, tumi iman bo duniya duniya gaan release kori asa mane audio release kori asa kiniwa nijoro gaon gaon nalage ne? Ai moto anytime mone na je gaan gaji ko noloy boli he kono nije likhe nije nije compose korbo lagibo. Okay, ami dui joniye ki bara podokkhep lobo lagibo bhabishyote. Exactly. But yes, moi aji jehetu ahisu মই সুজিতাবাক আজি ফাৰ্ষ্ট টাইম পাইছোঁ আৰু আলিয়াবাক মই আজি দিছ ইজ ছেকেণ্ড টাইম আপোনালোকৰ দুইজনৰে ভইচ অ' মাই গড মানে সেই সেইটো আৰু মানে মিঠাচ পানটো ক'ৰ পৰা আহে ন মানে গৱেষণা হয় ছিংগাৰ হৈ পেলাই মানে ইমান ইমান কোমলতা সেই হেৰিটো আহে ক'ৰ পৰা মানে দুইটাই মানে অকণমান অকণমান এক এক লাইন গাই দিলে ভাল লাগিব সেইটো আমি অফাৰ কৰিব পাৰোঁ চুলিকা তোমাৰ বিশেষকৈ সুৰীয়া যিটো যাত্ৰা তুমি অকণমান যদি পিছফালে ঘূৰি চোৱা কি কথা মনত পৰে সৰু কালৰ কি কি কথা আটাইতকৈ ভাল লগা আটাইতকৈ ভাল লগা সৰু কালৰ কথা ক'বলৈ গ'লে বহুত কথা মনত পৰে কাৰণ সৰুতে এনেকুৱা এনেকুৱা কিছুমান কাম কৰিছোঁ হয়তো এতিয়াৰ প্ৰজন্মৰ মানে ইভেন ময়ো এইটো জেনেৰেশ্যনৰ হয় বাট বহুত কমেই চাগে এনেকুৱা কাম কৰিছোঁ আৰু মই সৰুতে যেতিয়া মানে আইতাহঁতৰ ঘৰত গৈছিলোঁ আইতাৰ লগত মাছ মাৰিবলৈ গৈছিলোঁ সেই বস্তুটো ইমান মনত পৰে মাছ মাৰিবলৈ গৈছোঁ মই এতিয়া মাছটো চুবলৈ মোক ভয় লাগে কিন্তু আগতে সৰুতে নাজানো ক'ৰ পৰা সাহসটো আহিছিলে জানো পূৰা আইতাই মানে পূৰা জাকৈ এইবোৰ গোটেই দিছিলে মই মাছ মাৰিছিলোঁ মই ইভেন এইটোও মনত আছে মই কেঁকৰা ধৰিছিলোঁ নিজৰ হাতেৰে ধৰিছিলোঁ চ' সেইবোৰ বস্তু মনত পৰে বৰষুণত তিতা মনত পৰে ককাৰ লগত সৰুতে চবচে বেষ্ট মোৰ মমেণ্ট আছিলে এতিয়া ককা নাই কিন্তু ককাৰ লগত আগতে চাকিৰ পোহৰত মানে জোনা জোনাক ৰাতিৰ পোহৰ তলত আৰু চাকিৰ পোহৰত ককাই সাধু কথা শুনাইছিলে ধাৰা পাতি পেলাই চোতালত বহি পেলাই মাহীহঁত আমি গোটেইবিলাক ছেম এজৰ হয় গতিকে মাহীহঁতৰ লগত সৰু মাহী সৰু মামাৰ লগত মোৰ ভাইটি গোটেইবিলাকে আমি একেলগে বহি পেলাই ককাই আগৰ কথা কৈছিলে আগৰ কথাবিলাকতো কৈছিলে ককাই মানে ইমান মিষ্ট্ৰিয়াছ কথা কিছুমান কৈছিলে যে আগতে মই থাকোঁতে হেৰি বাহিৰৰ বিদেশী মানুহ আহিছিলে গুলিয়া গুলি কৰিছিলে এইবোৰ কথা কৈছিলে আমি খুব মানে বহুত বেছি ইণ্টাৰেষ্টিং হয় আৰু ককাই ভূতৰ কথা কৈছিলে মোক ভূতে ধৰিছিলে গাঁৱত ভূতে ধৰিছিলে সেই বস্তুটো কৈ মানে খুব ভাল লাগে এইবোৰ কথা মানে এতিয়া হয়তো বহুত কমেই পায় সেই বস্তুটো বহুত কেতিয়াবা লাগে ন সেই দিনবোৰ ঘূৰি আহা সঁচাকে ঘূৰাই আৰু এতিয়া মানে গাঁৱত গ'লে এনেকুৱা আগতে গাঁৱত খেৰি ঘৰ আছিলে আমাৰ নিজৰ আইতাহঁতৰ ঘৰে খেৰি ঘৰ এতিয়া চব পকী হৈ গ'ল ন সেই আমেজটো নাপাওঁ সেই বস্তুটো সঁচাকে মিছ কৰোঁ ইনফেক্ট আগতে আমি এনেকুৱা হয় ন যে লাইট গ'লে মই ভাল পাওঁ The reason is that he গাঁৱতো এতিয়া কাৰেণ্ট আহিছে আগতে যেতিয়া মই যেতিয়া ককাহঁতৰ লগত আছিলো গাঁৱত তেতিয়া কাৰেণ্ট নাছিলে তেতিয়া তো সেইদিনা যে ড্ৰাভিনৰ যে ক্ৰীমটো যে মূৰত লগাই ইমান উৎপাত কৰিছে সঁচাকৈ বহুত মানে এই ভাল লাগে এইবোৰ আৰু ভিডিঅ'জ কৰি কৰি থৈ দিছে ন ইন ফিউচাৰ সেইবিলাক চালে ইমান ভাল পাব নিজে চাই নিজে হাঁহি থাকে এতিয়া বেমাৰ হৈ আছে যে বেয়াও লাগিছে কালিৰ পৰা কোনো এক্টিভিটি নাই আছে মানে উঠিব চুঠিব নোৱাৰে উইক হৈ গৈছে যে আজি অলপ উঠিছিলে কিন্তু খেলিব পৰা নাই দুৰ্বল আকৌ কান্দি আছে যাব লাগিব ঘৰত ৰিকুৱেষ্ট 92.7 Big FM Mod Khuni is a request 927 Big MJ Alia Big MJ Sujidar Khoje This is studio namar khoje ase kontra hilpi tulika
পিছে আজি তুলিকাক গীত গোৱাতকৈ আলিয়াই অকণমান গাঁও গাঁও বেছিকৈ কৰি আছে। মোৰ মন যায় গাবলৈ, কিন্তু নেগাওঁ, মোৰ আৰু এটা কথা চিন্তা কৰোঁ, নাই নাই মানুহবিলাকলৈ চিন্তা কৰোঁ, ভয় খালে বৰ বেয়া লাগিব, বেয়া লাগিব, নুশুনা হ'ব, তাৰপিছত ৰিকুৱেষ্ট 9 to 7 এতিয়া মোৰ ডাঙৰ কথা হ'ব, নাই নাই। এনিৱে প্ৰেম গলি, যিহেতু প্ৰেম গলিৰ কাৰণে আমি আজি মানে একেলগ হৈছোঁ আৰু প্ৰেম গলি শুনিম বুলিয়ে আমি ভাবিছোঁ, নহয় জানো? কিন্তু তাৰ আগতে বিশেষকৈ ভিডিঅ' শ্বুটৰ বিষয়ে অকণমান যদি কয়, কিবা ইণ্টাৰেষ্টিং মোমেণ্ট, ইণ্টাৰেষ্টিং মোমেণ্ট, কাৰণ শ্বুটিঙত বহুত কথা থাকে ন? Yes. নহয়, প্ৰথমতে অডিঅ'টোতে ইমানখিনি মোমেণ্ট হৈ গৈছে, অডিঅ'টোত এনেকুৱা হৈ গৈছে যে প্ৰথমতে গানটো প্ৰশান্ত, সি টিউন কৰিছিলে এই গানটোৰ, প্ৰশান্ত শইকীয়া, তো সি আৰু মই অন ফোনত এনেকুৱা আছে, আমি টিউনটো কৰি আছোঁ, টিউন কৰি আছোঁ, কিন্তু ভাবিছোঁ কিনো কৰোঁ, এনেকুৱা কি কৰোঁ যে মানুহৰ মনত লাগে বা মানুহে হয়তো গানটো শুনিব, এনেকুৱা কি কৰোঁ, ঘপককৈ মানে গলি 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 আহি আছিলে, তিনিআলি তিনি গলি কিবা কিবি আহি আছিলে। তাৰপিছত আমাৰ লিৰিচিষ্ট জিন্টু ফুকন, তেওঁ লিখিলে গানটো প্ৰেম গলি পেলাই, মই গানটোৰ টাইটেলটো শুনি পেলাই মই চব ডান, ফাইনেল, প্ৰেম গলি গানটো শুনি পেলাই ইমান ভাল, প্ৰেম গলি, প্ৰেম গলিৰে পিলিঙা ডেকা প্ৰথম লাইনটোৱে তাৰমানে সেনেকুৱা শুনিবলৈ। তাৰপিছত মাহঁতেও ক'লে যে ঠিকে আছে, আমাৰ ইউজটো যিটো আমাৰ চলি আছে, গলিয়ে গলিয়ে ইমান মানে বেছি প্ৰেমিক হৈ গৈছে এতিয়া, গতিকে তই গানটো ঠিকে কৰিছ, যে গানটো ঠিকে জাষ্টিফাই হ'ব যে প্ৰেম গলিৰে পিলিঙা ডেকা, তো তেনেকুৱাকৈ গানটো কৰিলোঁ। অনুপম কোঁৱৰ তেওঁ মিউজিক কৰিলে, প্ৰিয়াংকু বৰদলৈ তেওঁ মিক্সিং কৰিলে। শ্বুটিঙত এনেকুৱা হ'ল যে একচুৱেলি মোৰ ভিডিঅ'টোৰ অলপো প্লেন নাছিলে, ভিডিঅ'টো ৰিলিজ মানে ভিডিঅ' কৰা প্লেনেই নাছিলে, মই অডিঅ'লৈকে সীমিত। তাৰপিছত সৌৰভ বৰুৱা, তেওঁ প্ৰতিদিনত মানে জব কৰে, সৌৰভ দা, হি ইজ এ গুড ডাইৰেক্টৰ, ভিডিঅ' ডাইৰেক্টৰ, সৌৰভ দাই ক'লে গানটো ভাল লাগিছে, তই ভিডিঅ' কেলৈ নকৰ, ভিডিঅ'টো কৰিলে হয়তো ভাল হ'ব, চামথিং বেলেগ এটা হ'ব। দেন সৌৰভ দাইৰ লগত প্লেন কৰিলোঁ, কৰি লৈ পেলাই আমাৰ 11th February শ্বুটিং আছিলে, আমি মানে ডেটটো ফিক্স কৰি ৰাখিছিলোঁ, কিন্তু তাৰপিছত মোৰ এক্সামছো আছে, কাৰো সময় নাই, তেনেকুৱা 11th February আমাৰ ফিক্সড, বাকী এফালে শ্বুটিং হওক নহওক আমাৰ তাৰিখটো ফিক্সড। তাৰপিছত হ'ল কি, আমি প্লেনিং কৰিলোঁ ঠিক তেনেদৰে যে মোৰ আইডিয়াজখিনি ল'লে তেওঁ, তাৰ নিজৰ আইডিয়াজখিনি দিলে, আমাৰ দুইটাৰ ভাল কোইনচিডেণ্টলি মোৰ যিখিনি আইডিয়া আছিলে তাৰো ছেইম আইডিয়া, চৌদাও ভালে পালে যে তোমাৰখিনিও মিলিছে মোৰখিনিও মিলিছে, লেটছ ডু ইট। এতিয়া এক্টৰ বিচাৰি নোপোৱা হ'লোঁ, এঘৰ তাৰিখে কোনো খালী নাই, দেন ফাইনেলি শান্তনু শইকীয়া মডেল ভাল মানে হ'ল মোৰ লগত, আমি একেলগে কৰিলোঁ। তাৰপিছত যেতিয়া শান্তনুৰ হোৱাটছএপত মই মেছেজটো চাওঁ, মানে এনেই স্ক্ৰল কৰি আছিলোঁ শান্তনুৰ মেছেজখিনি, মই মানে কি হৈছে, যোনদিনাখনে মই অডিঅ'টো ৰিলিজ কৰিছিলোঁ সেইদিনাখনে শান্তনুৱে মোক মেছেজ কৰিছিলে, ঐ এই গানটোৰ ভিডিঅ'টো কৰিলে মোক ল'বি হা এক্টৰ, মোৰ কোইনচিডেণ্টলি সেই বস্তুটো মিলি গ'ল, মানে ভিডিঅ'টোৰ এক্টৰ ল'লে মোক ল'বি হা এনেকৈ কৈছে, মই সেইটো হৈছে শান্ত দেখোন মিলি গ'ল, দেখোন তুমিয়ে হ'লা ফাইনেলি, কোৱা কথাটোৱে সঁচা হ'লগৈ। চ' তেনেকুৱা, আৰু শ্বুটিঙত বহুত ফূৰ্তি কৰিলোঁ আমি দুদিনে, প্ৰথম দিনা এদিনীয়া শ্বুটিং আছিলে আমাৰ, তো এদিনীয়া শ্বুটিঙত আমাৰ এনেকুৱা হ'ল যে গোটেই শ্বুটিং কমপ্লিট মানে কৰি গৈ আছোঁ কৰি গৈ আছোঁ কৰি গৈ আছোঁ, আন্ধাৰ হ'ল নহয়, শ্বুটিং কমপ্লিট হৈ গ'ল, তো আমি ছেকেণ্ড ডে শ্বুটিং কৰিলোঁ, বাট ফাইনেলি আউটপুট ভালে হ'ল। এদিনীয়া শ্বুটিঙত যিটো হিবি জিবি হ'ল, তো দুদিনীয়া শ্বুটিঙত বেছি ভাল ওলাল আৰু আউটপুটটো। আমাৰ শ্ৰোতাসকলে ইউটিউবত ভিডিঅ'টো চাব পাৰে, ইউটিউবত চাব পাৰে, মাই ইউটিউব আইডি ইজ তুলিকা দাস অফিচিয়েল। তো আলিয়া গানটো শুনাওঁতে অকণমান ৰৈ দিওঁ, নাই নাই গানটো শুনোৱা শুনোৱা, মানুহবিলাক অস্থিৰ হৈছে, মানুহ হৈছে, মই অস্থিৰ হৈছোঁ, ঠিক আছে শুনাই দিওঁ তেতিয়াহ'লে সকলোৰে বাবে এই নতুন গীতটি, তুলিকা কণ্ঠত প্ৰেম গলি, শুনি থাকক গাইছ 2.7 বিগ এফএম, শুনক শুনাওক লাইফ বনাওক। মই আজিকালি ক'ব পৰা হৈছোঁ ন, আজিকালি ক'ব পৰা নাছিলোঁ, আগতে মুখৰ পৰাই নোলায়, কেমেৰা দেখিলে কনফিউজ হৈ যাওঁ, মোৰ এইটো এইটো এফএম মানে আজি অহাটো এফএম ইণ্টাৰভিউ, এইটো কেই নম্বৰ, 3 নম্বৰ মানে ইয়াৰ এবাৰ আহিছিলে হেৰি বাবলি
নাভিশ থাকোতে সি লোৱা আছিলে, এতিয়া এতিয়া নাই আৰু, আৰু বাকী বেলেগত নাই কৰা request 92.7 BIG FM out huni asa request 927 BIG MG Alia BIG MG Sujitar hoite bise Sujita ba joar homoy hor kintu joar agote tulika namor dhuniya swali jonir porikalpana ki ami janibo bisari o 2018 r porikalpana bhabishyator porikalpana no agote ki ami jodi janibo bisari teo nijeo kar ba prem golit goise etu ami sabolei ba totally single totally single not ready to mingle homoy ase aro homoy ase bahut kini homoy কামত অলপ ফোকাছ হৈ আছো এণ্ড পৰিকল্পনা বুলি ক'বলৈ গ'লে 2018 বহুতখিনি আছে, এতিয়া একদম প্ৰথমতে প্ৰেম গলি ৰিলিজ কৰি দিছোঁ, দেন আফটাৰ ডেট এতিয়াতো বিহু ছিজন, চ' বিহু আহি আছে, বিহুৰ পিছত আকৌ কমপ্লিট মাই জনৰ এটা গান ওলাই আছো, মানে হিপ হপ ছং ৱেষ্টাৰ্ণ, তেনেকুৱা এটা আছামিজ ভাৰ্জন হিন্দী ভাৰ্জন, দেন আকৌ বিহু এটা কৰিম, বহুতখিনি কৰিব আৰু কিবা কিবি কৰোঁ আৰু, মানে কমপ্লিট পেকেজ, আৰু কমপ্লিট পেকেজ, কমপ্লিট পেকেজ হ'ব পৰা নাই, কমপ্লিট পেকেজ হ'বলৈ গ'লে চব হ'ব লাগিব, গতিকে কিমানখিনি নহয়, বাট ইয়াছ ডেফিনেটলি এজ এ ছিংগাৰ যিখিনি লাগে কম্পজাৰখিনি কৰিবলৈ চেষ্টা কৰোঁ, লিৰিক্স অলপ দুই এটা গান লিখিবলৈ চেষ্টা কৰোঁ, তাৰপিছত নিজৰ ভিডিঅ'খিনি যিহেতু নিজে এক্টিং কৰি আছোঁ, চ' এজ এ এক্টৰ হিচাপে অলপ ভাল কৰিবলৈ চেষ্টা কৰোঁ, আৰু প্লাছ মোৰ প্লাছ পইণ্ট হয় যে মই ডান্স বহুত ভাল কৰোঁ, চ' এজ এ ডান্সাৰ ভাল কৰিবলৈ চেষ্টা কৰোঁ, চ' এইখিনি কথাটো ডান্স কারণে এটু ফিগার লই আছে আর দেখিছা না হয় এটা তার মানে আমি টুলিকার সর ডান্স শিখিব লাগিব টুলিকা আমাক খিনাই দিব ইয়েস একদম দুনিয়াকে ক্লাসেস বিলা কই দিব একদম আহি যাবা দুই জনে স্টুডেন্ট পিছে ফাগুন ফাগুনৰ পাছতে আহিল বসন্ত তুমি কলাই বহাগৰ সময়ত বিহুটো কৰিবই লাগিব কিন্তু বিহু বুলি কলে কি গান মনত পৰে আৰু কি শুনাবা আমাক এতিয়া বিহু বুলি কলে মোৰ নিজৰ বিহু গানটো খুব বেছি মনত পৰে পুৰণি কলিয়া চাৰু পানী গাঁৱৰ টেকা তোক চেনাই বুলি মাতো চিং বাখৰ ই জাকি চাই গলো তাকে ভালে দেখো এনেকুৱা মৰমত মৰো পানী গাঁৱৰ টেকা তোক চেনাই বুলি মাতো চিং বাখৰ পোৱালি কাছৰে চলং চিং বাখৰ দিখনৈ ওলমা নলং চিং বাখৰ জাজি নৈ নিজৰ পাত ললাং ললাং লৈলাং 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 ঐলাঙে লাং লা লৈলাং সদয়া জাপিটো ঘূৰাই যাং ঐলাঙে লাং লা লৈলাং সদয়া জাপিটো ঘূৰাই যাং এ ভাদমতী কাছমতী কালৈ কোনে চাবি চেনাই তো পৰে ভাল চেনাই তো পৰে ভাল পাং কি কৰা আলিয়া এতিয়াতো আমি বিদায় ল'ব লাগিব, তোমাৰ যিখিনি পৰিকল্পনা আমি শুনিছো আমি খুব সোনকালে লগ পাম আকৌ চাগে ন টুলিকা, বহুত গান কৰি আছে যিহেতু, তথাপিও টুলিকা ভাল কাম কৰি আছা, ভাল কাম কৰি যোৱা, আমাৰ শুভকামনা আছে, চেষ্টা কৰি আছো সদায় ডিফাৰেণ্ট কৰিবৰ কাৰণে, আৰু মানুহে যাতে মোক এইটো কথা ক'ব নোৱাৰে যে টুলিকা তুমি এনেকুৱা গান মানে হিপ হপ ষ্টাইলৰ গান কৰিছা তুমি মেলোডি ছং কৰা নাই, মই গোটেইখিনি ভাৰ্জন গোটেইখিনি ভাৰ্চিটেলিটিটো মেইনটেইন কৰিছো, মানে হিপ হপৰ পৰা মেলোডিৰ পৰা বিহু ছঙৰ পৰা হিন্দী ছংছৰ পৰা ইভেন এতিয়া নেক্সট মই এটা ইংলিছ গান এটা ৰিলিজ কৰি আছো, চ' যিমান পাৰোঁ গোটেইখিনি ভাৰ্চিটেলিটিটো মেইনটেইন কৰিছো, চ' ৰাইজক সিমানখিনিয়ে মানে অনুৰোধ কৰিম যে মোৰ গানখিনি শুনক আৰু এবাৰ শুনি চাওক কেনেকুৱা পায়, কেনেকুৱা জনাওক
থ্যাংক ইউ জুলিকা আহিলা, খুব ভাল লাগিলে আর অল দ্য বেস্ট, ভবিষ্যতে তুমি ধুনিয়া ধুনিয়া গান আমাক দি থাকিবা বলি আশা কৰিছো। থ্যাংক ইউ সো মাচ ফর কামিং। পিছে সুজিতা বা আমি যাও, ইমান ধুনিয়া গীত শুনি পুনৰ লগ পাম, যেহেতু হোলিৰ সপ্তাহ বুলি কলেও ভুল নহব আহিছে। সো সুন্দৰ সুন্দৰ গান আমি কিন্তু মুকলি কৰি থাকিম, ৰিকুৱেষ্ট নাই টু সেভেন। থ্যাংক ইউ, অডিও ৰিলিজ মানে এতিয়া ৰিকুৱেষ্ট নাই টু সেভেন। পিছে আমি যাও, বিদায় লৈছো। শুনি থাকিব 92.7 বিগ এফএম গুৱাহাটীজ নাম্বাৰ ওৱান ৰেডিঅ' ষ্টেচন। শুনা শুনা লাইফ বনাওক। ইয়াতে কেইটা গান যায়? অসমীয়া গানে যায় চাগে ন? অসমীয়া হিন্দী মিক্স, অসমীয়া হিন্দী যায়। এইটো কাইলৈ বাজিব, এইটো কাইলৈ বাজিব, 10 টু 11 30 ধৰা আৰু 10 টু 11 10 টু 12 ৰিকুৱেষ্ট 9 টু 7 সুজি আহা, থিয় হৈ ৰোঁ আমি, বহিলে আমাক আইঅ ইনি টেপচি হয় আৰু বেছি টেপচি।